সরবারি, তুমি এতিয়াও এনেকৈ কাপোৰ ধুই আছাচোন? তোমাৰ অফিচলৈ যাব হোৱা নাই নেকি? আৰু মইতো তোমাক কওঁৱেই, ৰাতিপুৱা তুমি এনেকৈ ঘৰৰ কামবোৰ কৰি নাথাকিবা। মা, হৈছে আৰু অফিচ যাবলৈ, কিন্তু কাপোৰকেইটা ধুই থৈ যাওঁ বুলি ভাবিছোঁ। বৌৱেনো কিমান কাম কৰি থাকিব ঘৰত দিনৰ দিনটো। তুমি যে তাইৰ কথা ইমান চিন্তা কৰা, তাই তোমাৰ কথা চিন্তা কৰেনে নাই? তুমি ইমানখিনি কাম ঘৰত কৰি লৈ আকৌ অফিচ যোৱা, তোমাৰ ভাগৰ নালাগে জানো? তাইতো ঘৰতে থাকে, তাই কাম বন কৰি আজৰি হ'লে অলপতো ৰেষ্ট ল'ব পাৰে, তুমিতো তাকো ল'ব নোৱাৰা। গতিকে আজিৰ পৰা তুমি এনেকৈ ৰাতিপুৱা কাম কৰি নাথাকিবা। বাকী অফিচৰ পৰা অহাৰ পিছত যি কৰা কৰিবা আৰু, তাত মোৰ ক'বলগা একো নাই। হ'লেও মা, সকলোবোৰ কাম বৌক অকলে কৰিবলৈ দিবলৈ মোৰ বৰ বেয়া লাগে, সেয়েহে মই অলপ কৰি থৈ যাওঁ। মই এইখিনি কৰিব পাৰিছোঁ নহয় মা, আৰু মোৰ ইমানো ভাগৰ নালাগে নহয়। তোমাক মই যিটো কৈছোঁ সেইটো শুনা, তুমি অফিচলৈ যোৱাৰ আগত ৰাতিপুৱা ঘৰৰ কাম কৰি নাথাকিবা। আমি দুজনী আছোঁ নহয় ঘৰৰ কাম কৰিবলৈ, তুমি ৰাতিপুৱা শুই উঠি অফিচ যাবলৈ ৰেডি হ'বা, আৰু খোৱা বোৱা আমিয়ে যোগাৰ কৰি দিম। ডাঙৰ বোৱাৰীজনী ঘৰত এনেইহে দিনটো বহি শুই থাকে, তাই কাম কৰিলে কি হয়? তুমি আজিপা নকৰিবা, আৰু সৰু বাবাই মোক ফোন কৰি কৰি কৈয়ে থাকে, তুমি কাম কৰিবলৈ পালে বোলে বেলেগ একো চিন্তাই নকৰা। হ'ব মা, আপোনালোকৰ পৰা আৰু মোৰ উপায় নাই, এওঁ প্ৰায়ে মোক ফোন কৰি কৰি কাম কৰাৰ কথা কৈ থাকে। কাম কৰিলে মানুহৰ স্বাস্থ্যৰ কাৰণে ভালহে, আৰু মই কৰিব পাৰিছোঁ কাৰণেহে কৰিছোঁ। আজিৰ পৰা বাৰু ৰাতিপুৱা মই ঘৰৰ কাম বন নকৰোঁ, অফিচৰ পৰা অহাৰ পিছতে কৰিম মা। ঠিক আছে, এতিয়া এইবোৰ ইয়াতে থৈ তুমি অফিচ যাবলৈ ৰেডি হোৱাহি। ডাঙৰ বোৱাৰীক মই পাকঘৰত সোমাবলৈ কৈ থৈ আহিছোঁ সোনকালে খানা ৰেডি কৰিবলৈ, এইখিনি তাৰ পিছত ধুই থাকিব, আহা এতিয়া। অঁ মা, মই গৈ আছোঁ, আপুনি বলক তেতিয়া। ডাঙৰ বোৱাৰী, তুমি এনেকৈ ৰুমত সোমাই সোমাই কি কৰি আছা? তোমাকতো মই কেতিয়াবাই কৈছিলোঁ পাকঘৰত যাবলৈ, আৰু সৰু বোৱাৰীটো অফিচ যাবলৈ হ'ল, তাইলৈ খাবলৈ কিবা এটা যোগাৰ কৰিবলৈ কৈছিলোঁ নহয়। তাই শুই উঠাৰ পৰা কিমান কাম কৰি থাকে ঘৰখনত, চোৱাচোন ইমানখিনি কাম কৰাৰ পিছতো তাই অফিচলৈ যায়, কিয় তুমি এবাৰো নুবুজা? মা, তৰালি এইখন ঘৰলৈ বোৱাৰী হৈ অহাৰ পিছৰে পৰা আপোনাৰ মুখত কেৱল তাইৰ গুণগানহে, মই কাম কৰা আপুনি নেদেখেই। আৰু মই বিশেষ কাম এটাতহে ৰুমত সোমাই আছিলোঁ, এওঁ ফোন কৰিছিল দোকানৰ কিবা কাগজ এখন এৰি থৈ গৈছে বোলে, মালিকে তেওঁক খং কৰিছে, সেয়েহে সেইখন চাবলৈ কৈছিল মোক। অঁ, সোনকালে চাই লৈ তেতিয়া ওলাই আহা, কিবা এটা খাবলৈ বনোৱাহি, তাই যাবৰে হ'ব নহয়, অলপ তাইৰ কথা ভাবিবা। তাই যদি এনেকৈ ৰাতিপুৱাৰ পৰা কাম কৰি কৰি থাকে, তাৰপিছত অফিচলৈ গৈ তাইৰ ভাগৰ নালাগিব জানো? আৰু ভাগৰ লাগিলে তাই অফিচৰ কাম কেনেকৈ কৰিব তুমি এবাৰ ভাবাচোন। তুমি ঘৰত থাকা, তুমি কাম বন কৰি আজৰি হ'লেতো অলপ ৰেষ্ট ল'বলৈ পোৱাই, তাইতো সেইটোও নাপায়। আৰু এটা কথা চাবাচোন, তাইৰ ইনকামতে আমাৰ ঘৰখন চলি আছে, তোমাৰতো ইনকাম নায়েই। ডাঙৰ বাবাই দোকানত কাম কৰিলেও কেইটকা পায় ন, আৰু সৰু বাবা আৰু তাইৰ ইনকামতেতো আমাৰ ঘৰখন চলি আছে। হ'ব হ'ব মা, মই সকলোবোৰ কথাই বুজি পাইছোঁ, মোৰ চাকৰি নাই কাৰণেহে মোক এনেকৈ আপুনি কাম কৰাৰ কথা কৈছে। কিন্তু এটা কথা মনত ৰাখিব, তৰালিৰ দৰে মই ইমান দুখীয়া ঘৰৰ ছোৱালী নহয়, কিন্তু মোৰ দেউতা বহুত এজন ডাঙৰ ব্যৱসায়ী হয়, গতিকে এনেকৈ মই ঘৰত ইমানো চাকৰি কৰি থাকিবলৈ নাই, একো দুই এখন কামহে কৰিম। তোমাক যে আৰু মই কিমান বুজামো ডাঙৰ বোৱাৰী, বুজাই বুজাই মই হাৰি গৈছোঁ। দুইজনী বোৱাৰী মিলেৰে থাকিবাচোন, তেতিয়াহে মোৰ ভাল লাগে। চাবাচোন, সৰু বোৱাৰীয়ে তোমাৰ লগত অলপো বাজি নধৰে, সকলোবোৰ নিজে নিজে কৰি যায়, আৰু তাৰপিছতো তুমি এনেকৈ কিয় কৈছা? তোমাৰ অলপো বেয়া নালাগেনে? আহা এতিয়া বাহিৰলৈ ওলাই আহা। হ'ব মা, মই এতিয়াই গৈ আছোঁ, আপোনালোকলৈ খোৱা যোগাৰ এতিয়াই কৰি দিম, তাই চিন্তা নকৰিব। সৰু বোৱাৰীয়ে চাকৰি কৰে বুলিয়ে তাইক কাম বন কৰিবলৈ নিদিয়ে, আৰু চাকৰৰ দৰে মই ঘৰৰ কাম বন কৰি থাকিব লাগিব, এইটো কেতিয়াও হ'ব নোৱাৰে, ইয়াৰ মজা মই দেখুৱাই আছোঁ অতি সোনকালেই। ৰাতিপুৱাৰ পৰাই কিমান কাম কৰিম আৰু, বাচন ধোৱা, ঘৰ চাফা কৰা, কাপোৰ ধোৱা, খানা বনোৱা, কিমান যে কাম আৰু। মায়ে যে সৰু বোৱাৰীয়েক একোৱেই কৰিবলৈ নিদিয়ে, মইহে সকলোবোৰ কৰি থাকিব লাগে। তাই চাকৰি কৰি দৰমহা দিয়ে যে, সেইকাৰণে তাইক কাম কৰিবলৈ নিদিয়ে, আৰু মোৰ চাকৰি নাই যে, সেই মোক ঘৰত চাকৰৰ দৰে কাম কৰিবলৈ দিয়ে। ময়ো দেখুৱাই আছোঁ ৰহ, সৰু বোৱাৰীয়েক কিমান মৰমৰ হয়, অতি কম দিনৰ ভিতৰতে সৰু বোৱাৰী কেনেকুৱা এনেও প্ৰমাণ পায়ে যাব মায়ে। নবৌ, অ' নবৌ, ঘৰত আছনে? ওলাই আছোন। কোনোবা আহিলে আকৌ ৰাতিপুৱাই ৰাতিপুৱাই কাম বনখিনি কৰি আজৰি হৈছিলোঁহে, ভাবিছিলোঁ অকণমান ৰেষ্ট ল'মচোন, আকৌ কোনোবা আহি ওলালেই, এতিয়া চাহ দে ভাত দে, আকৌ চাকৰি কৰিব লাগিব এতিয়া। বহকচোন বহক, কোননো গৈ আছোঁ। অঁ বেহীহে, মই আকৌ বেলেগ কোনোবা আহিছে বুলিহে ভাবিছিলোঁ, বহু দিনৰ মূৰত আহিলে কিন্তু বেহী। বহুদিন অহাই নাছিলোঁ, ভাবিলোঁ আজি যাওঁচোন নবৌ ঘৰলৈ খবৰ এটাকে লৈ আহোঁগৈ, কিন্তু ইমান সময় লাগেনে ভিতৰৰ পৰা ওলাই আহোঁতে, আৰু নবৌ ক'লৈ গ'ল? মা, গাঁৱৰ ফালে ক'ৰবাত ওলাই গৈছে পেহী, আহিব আৰু, বেছি সময় নকৰে চাগে। আৰু আপুনি মতাৰ লগে লগে ওলাই আহিবলৈ মই বাচন ধুই আছিলোঁ, এইখন ঘৰত মোক চাকৰণীৰ দৰেই কাম কৰি থাকিবলৈ দিয়ে পেহী, সৰু বোৱাৰীয়েকে চাকৰি কৰে যে, তাইক মায়ে একো কৰিবলৈ নিদিয়ে, মই কিমান কাম কৰিম আৰু। অঁ মই ভাবিছোঁ তাকে, নবৌ ইমান যে সলনি হৈছে সোনকালে, আগতেতো মোলৈ ফোন এটাকে কৰে, আৰু এতিয়া ফোন এটাও নকৰে সৰুকে বিয়া পতাৰ পিছত, আৰু বিয়ালৈতো আমাকো নামাতিলে, ইয়াৰো কাৰণ কি জানো? মই ভাবিলোঁ এপাক গৈ আহোঁচোন বোৱাৰীজনীকো চাই আহোঁ, তাইৰ ঘৰত নাই নেকি?
নাই পঢ়ি, তাই অফিচলৈ গ'ল নহয়। ৰাতিপুৱা শুই উঠাৰ পিছত আৰু তাই নিজৰ দুই এখন কাম কৰে, ঘৰৰ কাম একোৱে নকৰে, মায়ে তাইক একোৱে কৰিবলৈ নিদিয়ে। মই খানা বনোৱাৰ পৰা তাই টিফিন ৰেডি কৰি দিয়ালৈকে সকলোখিনি কৰিব লাগে। তাৰপিছত তাই অফিচ যাব, অহাৰ পিছত চাহ দে ভাত দে সেইবোৰ কৰি থাকিব লাগে। আপুনি মাক অলপ বুজাবচোন পেহী, আমিতো দুইজনী এখন ঘৰৰ বোৱাৰী হয়। মই বুজি পাইছোঁ কথাবোৰ, চাকৰিয়াল বোৱাৰী পাই নবৌ বহুত সলনি হৈ গৈছে। আজি মই ক'ব লাগিব কিছুমান কথা, যোৱাচোন তাই মোলৈ চাহ একাপ কাপ বনোৱাগৈ, মই একোৱে খাই অহা নাই। হ'ব পেহী, মই এতিয়া চাহ বনাই আনোগৈ, আপুনি বহ, মা পাবহি হৈছে আৰু। মই বহিছোঁ, যোৱা সোনকালে আনিবা চাহকাপ। নবৌ, মই আকৌ ভাবিছিলোঁ চাকৰিয়াল বোৱাৰী পাই তই একেবাৰে সলনিয়ে হৈ গ'লি, আমালৈ মনতেই নপৰা হ'ল। আগতেতো ফোন এটাকে কৰ, আজিকালিতো ফোন এটা কৰিবলৈও সময় নাইকিয়া হ'ল। আগতেতো তয়ো ফোন এটা কৰ মোৰ খবৰ এটা ল'বলৈ, এতিয়াচোন তয়ো নকৰা হ'লি। আৰু ঘৰখনত চাচোন, মই সকলোবোৰ কৰিব লাগে, সৰু বাবা ঘৰত নাথাকেই। ডাঙৰ বাবা ৰাতিৰ পৰা দোকানখনলৈ যায়, গধূলিহে আহে। সৰু বোৱাৰীজনী চাকৰিলৈ যায়, ডাঙৰ বোৱাৰীজনীহে ঘৰত অকলে থাকে। কিমান কাম কৰিবি আৰু ঘৰখনৰ কাৰণে, সেই সময়ে নাপাওঁ আজিকালি অ' কাম কৰিবলৈ। বাৰু সেইবোৰ বাদ দেচোন, বোৱাৰী দুজনী ভালনে? বাৰু বোৱাৰী দুজনী ভাল হ'লে তোৰ কিন্তু বহুত সুখ হ'ব নব, মই সেইটোৱে বিচাৰোঁ আৰু। ভাল অ, বোৱাৰী দুজনী ভালেই, বিশেষকৈ সৰু বোৱাৰীজনী যে বহুত ভালো। তাই চাকৰি কৰে যদিও অকণো গপধন নাই, ঘৰৰ কাম বনবোৰো তাই কৰি থাকে। ৰাতিপুৱা শুই উঠাৰ পৰা কিমান যে কাম কৰে মইহে গালি পাৰোঁ। ডাঙৰ বোৱাৰী আছে, মই আছোঁ, আমি কৰিম নহয়। তাই ইমানকৈ কাম কৰি থাকিলে অফিচত গৈ জানো তাই ভাগৰ নালাগিব। আৰু ডাঙৰ বোৱাৰীজনীকো মই বুজাই থাকোঁ, তাইহে পিছে মাজে মাজে বৰ উল্টা পুল্টা কথা কৈ থাকে অ, কেতিয়াবা খঙেই উঠি যায়। মা পেহী, মই চাহ বনাইছোঁ, আহক খাই লওকহি। সকলো সময়তে কেৱল সৰু বোৱাৰীয়েকৰ গুণগান গাই থকাতেই ব্যস্ত থাকিব আৰু। ডাঙৰ বোৱাৰী, কিয় তেনেকৈ কৈছা? নবৌৱে এইমাত্ৰ উলিয়াইছিলে তোমালোকৰ কথা, আৰু তোমাৰ কথাটোও বেয়াকৈ কোৱা নাই। মই সকলোবোৰ শুনিছোঁ পেহী, এতিয়া আৰু মোৰ নতুনকৈ একো ক'ব নালাগে। ময়ো চাই ল'ম নহয় সৰু বোৱাৰীয়েক কিমান দিন মৰমৰ হৈ থাকে। আহক আহক চাহ খাই ল'বহি, ঠাণ্ডা হৈ যাব নহ'লে। শুনিলি নহয় মামণি কেনেকৈ ক'লে তাইৰ কথাবোৰ? তাই খুব হিংসা কৰে সৰু বোৱাৰীজনী, জাননে? কেনেকৈ যে তাইৰ মনটো সলনি কৰি মই সেইটোকে চিন্তা কৰি থাকোঁ আজিকালি। তাকে জানো, মই এতিয়াহে ভাবিছোঁ, মই আহি পাওঁতে তাই কৈছিল তই বোলে কেৱল সৰু বোৱাৰী গুণগানেই গাই থাক, তাইক চাকৰৰ দৰে ব্যৱহাৰ কৰ, তাই সেইবোৰ বৰ বেয়া পায়। মই কিন্তু তোক তেতিয়া বেয়া পাইছিলোঁ, এতিয়াহে বুজি পাইছোঁ কথাবোৰ, অলপ বুজাবি তাইকো। কিমান বুজাওঁ জাননে, সৰু বোৱাৰীজনী আৰু সৰু বাবাৰ ইনকামতে ঘৰখন চলি আছে চাচোন, তাইৰ এনেকুৱা ইনকাম নায়েই। আৰু ডাঙৰ বাবাই লোকৰ দোকানত থাকিনো কেইটকা পইচা পায়নো, তথাপিও তাই বুজি নাপায়ো। তাইতো ঘৰৰ কাম বনবোৰ কৰি সৰু বোৱাৰীজনী মনটো ভাল কৰি ৰাখিলেহে সিহঁতে ফ্ৰীকৈ চলি থাকিব পাৰিব, সেই কথাটোকে তাই বুজি পোৱা নাই নহয়। লাহে লাহে বুজিব ৰ নবৌ, তই ইমান চিন্তা নকৰিবি। কিন্তু তোৰ মুখৰ পৰা যিমানখিনি কথা গম পালোঁ, সৰু বোৱাৰীজনী বহুত ভাল হ'ব যেন লাগিছে, তাইক লগ পাই যাব পৰা হ'লে ভালেই আছিল। তই অলপ পাছতে যামগৈ বুলিয়ে কৈছেচোন, এতিয়া গ'লে তাইক লগ নাপাবি। তাই 4:00-5:00 বজাতে অফিচৰ পৰা আহি ঘৰ সোমাইহি, বেয়াই লাগে অ' তাইলৈ, বৰ কষ্ট হয় তাই। আজি লগ নাপাওঁ আৰু, বেলেগ এদিন আহিলে লগ পাম, নহ'লে তাই অফিচ বন্ধ থকাত এদিন আমাৰ ঘৰলৈকে যাবিচোন। অঁ যাম বাৰু দে, সৰু বাবাও এবাৰ ছুটিত আহিব নহয়, তেতিয়া অলপ ফুৰিব লাগিব। এতিয়া বৈ চাহ খাই লওঁগৈ, এইজনী আকৌ গিকি যাব ঠিক নাই। অঁ বল বল। কি হৈছে তোমাৰ, এনেকৈ ৰুমত সোমাই মন চন মাৰি বহি আছা যে? মোৰ দোকানলৈ যাবৰ সময় হ'ল, তুমি এপাকো ওলাই যোৱা নাই, আৰু মোৰ কাৰণেও একো ৰেডি কৰি দিয়া নাই, কি হৈছেনো তোমাৰ? কি হ'ব আৰু, মোৰনো এইখন ঘৰৰ কোনে মানুহ বুলি ভাবেনো, মই এটা মেচিনে সকলোৰে মতে সকলো সময়তে কেৱল ঘৰৰ কাম ঘৰৰ কাম সেইখিনিকে কৰি থাকিব লাগিব। মোৰ কি দুখ ভাগৰ নাই নেকি? আজি মই একো নবনাওঁ, বাহিৰতে ক'ৰবাত খাই ল'বা যোৱা। তুমি এনেকৈ কিয় কৈছা? তুমিতো সিমান কাম নকৰাইচোন ঘৰত, তৰালিয়ে যিমানখিনি কাম কৰি থাকে, ইমানখিনি কাম কৰাৰ পিছতো অফিচলৈ যাই চোৱাচোন, তথাপিও তাইৰ মুখত কোনোদিনেই খং দেখা নাই, সদায় হাঁহি মুখেই থাকে। আৰু ভাইটিটো ঘৰত নাথাকেই, তথাপিও তাই কিমান ধুনীয়াকৈ থাকে চোৱাচোন, ফূৰ্তি কৰি। এনেকৈ নক'বা আকৌ, তাইক অলপ সহায় কৰি দিবা, সিহঁতৰ ইনকামতেতো ঘৰখন চলি আছে, মইনো কেইটকা ঘৰত দিব পাৰিছোঁ চোৱাচোন। তথাপিও ভাইটোৱে আৰু তৰালিয়ে কোনোদিনেই একো কোৱা নাই। হ'ব হ'ব দিয়া, মই এতিয়া সকলোবোৰে গম পাইছোঁ, তুমি সৰু বোৱাৰী গুণগান গোৱাত লাগি গ'লা আৰু। তাই কাম কৰাবোৰ সকলোৱে দেখে, কিন্তু মই কাম কৰাবোৰ কোনেও নেদেখে, কিমান কৰিম আৰু মই। আৰু এটা কথা কোৱাচোন, মইতো তাইৰ দৰে ভিক্ষাৰী ঘৰৰ ছোৱালী নহয়, মোৰ দেউতাই ইমান এজন ডাঙৰ ব্যৱসায়ী হয়, তাৰপিছতো মোক এনেকৈ চাকৰৰ দৰে ব্যৱহাৰ কিয় কৰা তোমালোকে? আৰু সিহঁতৰ ইনকামৰ ঘৰখন চলিছে চলিছে, তুমিওতো টকা পইচা খৰচ কৰা মাজে সময়ে। মৌ, তুমি কিছুমান কথা বুজি নোপোৱাও, ঘৰ এখন চলিবলৈ কিমানখিনি টকা পইচাৰ প্ৰয়োজন হয় কোৱাচোন। মইনো আনৰ দোকানত কাম কৰি কেইটকা পইচা পাওঁ, কেতিয়াবা কাজিতে কিবা এটা খৰচ কৰোঁ, সকলোবোৰতো ভাইটি আৰু তৰালিয়ে খৰচ কৰি থাকে। এনেকৈ খং নকৰিবা, ভালদৰে মিলি থাকিবলৈ চেষ্টা কৰিবা সিহঁতৰ লগত, আৰু সিহঁতৰ লগত মিলি থাকিব পাৰিলে যে আমাৰ কোনোদিনেই কষ্ট নহয়।
হব হব, তোমালোকৰ লগত নোৱাৰো মই, জিকিব পাৰিম নে? মই ভাবিছো কেইদিনমান ঘৰতেহে বুজি যামগে আৰু, তেতিয়া চাম না এইখন ঘৰত কোনে কাম কৰে। যি কৰা কৰিবা আৰু, সেইবোৰ তোমাৰ কথা। আহা এতিয়া মোক কিবা এটা খাবলৈ দিয়াহি, মোৰ যাবৰ সময় হল নহয়। বলা তুমি, মই গৈ আছো। মইচোন কালি প্ৰজেক্টটোৰ আধা আধি কাম কৰিয়ে থৈছিলো, মই বাৰু চেভ নকৰিলো নে কি বাৰু। এতিয়াচোন ইয়াত একোৱেই ডাটা নাই, নে মোৰ লেপটপটোহে বেয়া হৈছে, একো ধৰিবই পৰা নাই অ'। কি যে ঘটনাবোৰ হৈ থাকিবলৈ লৈছে মোৰ লগত, এইটো আকৌ নতুনকৈ কৰিব লাগিব, কিমান কষ্ট হ'ব এতিয়া। এইবোৰ কৰি থাকোঁতে এতিয়া ঘৰৰ কাম কৰিবলৈ সময়ে নহ'ব, বৈচোন খঙেই কৰিব মোক, ইফালে নকৰিলেও নহয়, কালিলৈ চাবমিট কৰিবগৈ লাগিব। হয় বাৰু, তুমি কিবা কাম কৰি আছা? অঁ মা, ছাৰে মোক বিশেষ এটা কামৰ ওপৰত প্ৰজেক্ট এটা বনাবলৈ দিছিল, কালিলৈ ডাঙৰ মিটিঙো আছে, তাতে মই প্ৰজেক্টটো ছাবমিট কৰিব লাগিব, আৰু এইটো যদি মই ভালদৰে কৰিব পাৰোঁ মোৰ প্ৰমোশ্যনো হ'ব মা। অঁ হয় নেকি, কৰা কৰা তেতিয়া ভালদৰে কৰা অ', তোমাৰ প্ৰমোশ্যন হ'লে যে কিমান ভাল লাগিব, দৰমহা বাঢ়িব নহয় চাগে তেতিয়া। অঁ মা, দৰমহা বাঢ়িব, কিন্তু প্ৰজেক্টটো বহুত টান হয়, মই অলপ কাম কৰিয়ে থৈছিলোঁ, কিন্তু লেপটপটোচোন এতিয়া ডাটাবোৰ ছেভ হৈ থকা নাই, লেপটপটোৱে বেয়া হৈছে নে নাই মই ছেভ কৰিবলৈ পাহৰিলোঁ, একো ধৰিবই পৰা নাই, আৰু মইতো কাম কৰিলে সকলোবোৰ ছেভ কৰি থৈ যাওঁৱেই, এইটো কেনেকৈ হৈছে সেইটোৱে ধৰিব পৰা নাই মা। তুমি ভালদৰে চোৱাচোন, ক'ৰবাত আছে কিজানি, আৰু তোমাৰ এইবোৰতো কোনে চোৱানো, মই এইবোৰ নাজানোৱে চলাব, আৰু ডাঙৰ বাৰে জানে জানো এইবোৰ কৰিব। নাই মা, বৌৱে আকৌ মোৰ লেপটপটো কিয় চুবহি, আৰু আপুনিতো নাজানে মই সেইটো কথাও জানো, মোৰে কিবা এটা ভুল হ'ল চাগে মা, নহ'লে এইটো বেয়াই হৈছে চাগে, একো ধৰিবই পৰা নাই। এতিয়া ৰাতিটো সময় আছে নহয়, তুমি ৰাতিটোৰ ভিতৰতে কামবোৰ কৰি আজৰি হোৱা, তুমি এতিয়া ওলাই আহিব নালাগে আৰু ৰুমৰ পৰা, আজি খানা ডাঙৰ বাৰী আৰু ময়ে বনাম, চিন্তা কৰিব নালাগে, তুমি সোনকালে কামটো কৰা যেন তেনে। ময়ো সেইটো কথাকে ভাবিছোঁ মা, কিন্তু কালিলৈ পিন্ধি যাবলৈ শাৰী এখন ইস্ত্ৰি কৰিবও আছে, সেইখন কৰি যাওঁগৈ, তাৰপিছতহে কামত বহিম আৰু। অঁ যোৱা তেতিয়া, শাৰীখন আগতে ঠিক কৰি লোৱা, ইমান ডাঙৰ মিটিং হ'ব, ধুনীয়া হৈ যাব লাগিব নহয়, আৰু তাতে মই বোৱাৰী হয় আকৌ, তেতিয়াহে মই সৰ্বপাৰ আগত ক'ব পাৰিম কথাবোৰ, এতিয়া শাৰীখন ঠিক কৰি থৈ আহা, তাৰপিছত কাম কৰি আহি, মই বাৰু তোমাক চাহ একাপ দি যামহি মাজতে। ঠিক আছে মা, মই এতিয়া শাৰীখনেই ঠিক কৰি লওঁ, চাহ একাপ খাবলৈ সঁচাকৈ বৰ মন গৈ আছে, আপুনি ক'বচোন বৰ আগত। মই ক'ম বাৰু, এতিয়া চাহ ময়ে বনামগৈ দিয়া, তাইও খাব চাগে, আমি তিনিওজনী একেলগে খাব পাৰিম, তুমি যোৱা কামবোৰ কৰি লোৱাগৈ। হ'ব মা। শাৰীখন মই ইস্ত্ৰি কৰি বিছনাৰ ওপৰতে থৈ গৈছিলোঁ, এইখন আকৌ তলত পৰি কেনেকৈ চলি আছে, ইমান ধুনীয়া শাৰীখন এনেকৈ কেনেকৈ চুবলৈ পালে, মোৰ লগত এনেকুৱা ঘটনা কি ঘটিছে বাৰু। সেই হৈছে ভগৱান, প্ৰজেক্টৰ কামবোৰ কৰি কৰি লেপটপটো ছেভ কৰি থওঁ, সেইবোৰ ভিৰ হৈ গুচি যায়, আৰু ইস্ত্ৰি কৰি থোৱা শাৰীখন বিছনাৰ পৰা তলত নামি গ'ল, আৰু ইস্ত্ৰিটো শাৰীখনৰ ওপৰত পৰি গোটেই শাৰীখন জ্বলি গ'ল, কি হৈছে এইবোৰ, এই কথাটো মই আকৌ মাৰ আগত কেনেকৈ কওঁ, ময়ে ভুল বুলি ভাবিব, কোনেওতো মোক বিশ্বাস নকৰিব, কিন্তু ঘটনাবোৰ কেনেকৈ হ'বলৈ উঠাইছে মই সেইটোহে ধৰিব পৰা নাই। নাই, মই এইখন সামৰি থৈ দিওঁ, মোকতো কোনেও বিশ্বাস নকৰিব, এইখন কেনেকৈ জ্বলি সেই কথাটো ক'বলৈ হ'লে, আকৌ যদি কেতিয়াবা এনেকুৱা ঘটনা ঘটে তেতিয়া এই কথাটো উলিয়াব লাগিব, আৰু মোৰ কামবোৰত এনেকুৱা কিয় খেলি মেলি হৈছে মই নিজে এবাৰ নজৰ দিব লাগিব, নহ'লে মোৰ আৰু ডাঙৰ বিপদ হ'ব। বৌ, তুমি আজি পাকঘৰত ইমান সোনকালে সোমালা। অঁ তৰালি, এওঁ দোকানলৈ যাব, তোমাৰো অফিচ আছে নহয়, সেইকাৰণে সোনকালে গা পা ধুই আজৰি হৈ পাকঘৰলৈকে আহিছোঁ আৰু, তোমালোকৰ কাৰণে খোৱাৰ যোগাৰবোৰ কৰোঁ আৰু টিফিনো ৰেডি কৰিব লাগিব যে। সঁচাকৈ বৌ, তোমাৰ দৰে বৌ এজনী পাই নিজকে মোৰ খুব ভাগ্যৱান যেন লাগে, আৰু শাহুমা এজনীও মোক নিজৰ ছোৱালীৰ দৰে মৰম কৰে, তুমিও নিজৰ ভণ্টীৰ দৰে মৰম কৰা, এনেকুৱা এখন ঘৰ পোৱাটো কিন্তু বহুত টান বৌ। একো নহয় তৰালি, এইখন ঘৰত আমি দুইজনী সদায় বাই ভনীৰ দৰে থাকিব লাগিব, তুমি ইমানখিনি অফিচৰ কাম কৰা, তাৰপিছত তোমাৰ ঘৰৰ কামবোৰ কৰিবলৈ অলপ কষ্ট হয় নহয়, আৰু তাতে ভাগৰো লাগে যে, মায়ে মোক কথাবোৰ বুজাই দিয়াৰ পিছতহে মই বুজি পাইছোঁ, এতিয়া যোৱা তুমি নিজৰ কাম কৰাগৈ, আজি তোমাৰ কিবা প্ৰজেক্ট চাবমিছন আছে নহয়, সেইবোৰ কৰি লোৱাগৈ যোৱা, মই সকলোবোৰ ৰেডি কৰি থ'ম তোমালোকে খাবলৈ। ঠিক আছে বৌ, কথাষাৰ শুনি আপোনাৰ পৰা বৰ ভাল লাগিল, মোৰ অলপ কাম কৰিবলৈ বাকী আছেই, মই তেতিয়া সেইখিনিকে কৰি লওঁগৈ বৌ। অঁ যোৱা কৰি লোৱাগৈ, যা যা কামবোৰ সোনকালেই কৰি লগে, সকলোবোৰ মই তোৰ লেপটপৰ পৰা ডিলিট কৰি থৈছোঁ, এতিয়া তই প্ৰজেক্ট কেনেকৈ ছাবমিট কৰিবি, আৰু সেইটো ছাবমিট কৰিব নোৱাৰিলেতো তোৰ প্ৰমোশ্যনো নহয়, তোৰ প্ৰমোশ্যন হ'বলৈ হ'লে এইখন ঘৰত মই আৰু থাকিব নোৱাৰা হ'ম, মায়ে যে মোক আৰু কিমান কথা শুনাব, তোৰ কিমান গুণ গান গাব তাৰোতো ঠিক নাই, সেইকাৰণে মই এইটো কাম কৰি থৈছোঁ, যা এইটো দেখিলেহে গম পাবি, তাৰপিছতহে তোৰ ৰং চাবলৈ ভাল হ'ব।
হে ভগবান, এইবোৰ কি হৈছে? গোটেই ৰাতি টোপনি খতি কৰি মই প্ৰজেক্টৰ কামটো কমপ্লিট কৰি থৈছিলো। এতিয়াচোন একোৱে নাই, মই এতিয়া কি কৰিম? ছাৰক মই কি বুলি ক'ম? এইফালে আজি মিটিঙো আছে, বৰ ডাঙৰ কথা হ'ল। এইবোৰ কেনেকৈ হ'বলৈ পাইছে? মা, অ মা, ছাৰ এইফালে আহকচোন, সোনকালে আহক মা। কি হ'ল বাৰু, এনেকৈ চলি আছিলা যে? আৰু তুমি এনেকৈ মনটো দুখ কৰি আছা যে? কি কৈছে, সৰুবেলা কিবা কৰে নেকি? নাই মা, তেওঁ মোক একো কোৱা নাই। আজিলৈকেতো তেওঁ মোক একোৱে খং কৰি পোৱা নাই, কিন্তু বেলেগ এটা সমস্যাহে হৈছে মা। কি হৈছে, ভালদৰে বুজাই কোৱাচোন কথাবোৰ। মা, কালি গোটেই ৰাতি টোপনি খতি কৰি মই প্ৰজেক্টৰ কামটো কৰি কমপ্লিট কৰি থৈছিলোঁ, ইমান ধুনীয়াকৈ ছেভ কৰি থৈছিলোঁ, কিন্তু এতিয়াচোন মোৰ লেপটপত একোৱেই নাই, গোটেইবোৰ ডিলিট হৈ গুচি গ'ল। এইটো কেনেকৈ হ'বলৈ পাইছে মা? মই কিন্তু একো ধৰিব পৰা নাই। কি, এইবোৰ তুমি কি কৈছা? এইবোৰ আকৌ কেনেকৈ ডিলিট হ'ব? আৰু তোমাৰ প্ৰায়বোৰ কামেই এনেকুৱা হ'বলৈ লৈছে, ইয়াৰ কাৰণটো কি হৈছে তুমি এবাৰ ভাবি চাইছা নে? ময়ো ভাবিছো মা। আৰু এটা কথা কওঁ, মোক ভুল নুবুজিব, কিন্তু কালি যে আপোনাক মই কৈছিলোঁ আজি পিন্ধি যাবৰ কাৰণে শাৰী এখন ইস্ত্ৰি কৰিব আছে বুলি, শাৰীখন ইস্ত্ৰি কৰি বিছনাতে থৈ গৈছিলোঁ, কিন্তু অলপ পিছত আহি দেখোঁ যে শাৰীখন তলত পৰি আছে আৰু ওপৰত ইস্ত্ৰিটো আছে, গোটেই শাৰীখন জ্বলি গ'ল। এইবোৰ কেনেকৈ হৈছে মা? কি হৈছে, মই একো ধৰিব পৰা নাই। আজি মই কি কম নেকি? মই ছাৰেতো মোক বহুত খং কৰিব, আৰু তাতে মোৰ আজি প্ৰমোশ্যনো হ'লহেঁতেন এইটো ভালদৰে দিব পৰা হ'লে। তুমি কিয় মোক কালি এবাৰো নক'লা কথাটো? এইখন ঘৰত আমি মানুহ তিনিজনীহে থাকোঁ, সৰু বাবা নাথাকেই, ডাঙৰ বাবাটো দিনটো নাথাকেই, ৰাতিহে আহে। এইটো কাম কোনে কৰিব? ৰ'ব, মই ডাঙৰ পাৰি সুধি চাওঁ, তাই সুধিলে কথাবোৰ ওলাই যাব। নাই মা, বৌ খুজিব নালাগে, বৌ পাকঘৰত ব্যস্ত হৈ আছে, দাদা দোকানলৈ যাব, মোৰ জ্যোতি, বৌয়ে আমাৰ কাৰণে খানা ৰেডি কৰি আছে মা, বৌয়ে এইবোৰ কথা কি জানিব, তেওঁতো মোৰ এইবোৰ বস্তু নুচুৱেই। নহয় সৰু বোৱাৰী, ইয়াতো কিছুমান কথা আছে, ডাঙৰ বোৱাৰীয়ে তোমাক অলপো ভাল নাপায়, তোমাক যে আমি মৰম কৰোঁ, তোমাক মই ঘৰত বৰ বেছি কাম কৰিবলৈ নিদিওঁ যে, তাই সেইবোৰ সহ্যই কৰিব নোৱাৰে। সেইদিনা মামনি আহোঁতেও মামনি আগতো তাই কিছুমান কথা গাইছে, হয়তো হিংসাতে তাৰে কৰিছে চাগে, এইবোৰ নহ'লে কোনে কৰিব? মা, মোৰ মনে কিন্তু নকয় বৌয়ে এইটো কাম কৰিব বুলি, যদি আপুনি সুধিব বিচাৰিছে বৌক মাতি সুধক পাৰোঁ, কিন্তু খং নকৰিব বৌক। প্ৰমাণ পাবা নহয়, তাইক মাতি লওঁ, ৰ'বা, ডাঙৰ বোৱাৰী, অ ডাঙৰ বোৱাৰী, চাওক এইফালে আহাচোন। মা, আপুনি মোক মাতি আছিল? অ ডাঙৰ বোৱাৰী, মই তোমাকেই মাতি আছিলোঁ, কথা এটা সুধোচোন তোমাক, এই যে সৰু বোৱাৰীয়ে লেপটপত কিবা কাম কৰি কৰি যে ছেভ কৰি থয়, সেই ডাটাবোৰ কেনেকৈ ডিলিট থৈ যায় তুমি কিবা জানা নেকি? মই সেইবোৰ কেনেকৈ জানিম, মইতো তাইৰ বস্তু একোৱেই নুচুচোন। তৰালি, তুমি তাৰমানে মাৰ আগত মই সেইবোৰ কৰিছোঁ বুলি লগাইছা ন? তুমি কিন্তু বৰ বেয়া দেই। নাই বৌ, মই মাৰ আগত একো লগোৱা নাই, মই মাক মানাই কৰিছিলোঁ আপোনাক সুধিবলৈ। নহয়, সেইটো কথা মই সুধিবই লাগিব, ঘৰখনত আমি মানুহ তিনিজনীহে থাকোঁ, ডাঙৰ বাবাটো দিনটোচোন নাথাকে, ৰাতিহে আহে, আৰু সেইটো সৰু বোৱাৰী ৰুমত নোসোমায়ে, গতিকে তাইৰ লেপটপৰ পৰা বস্তুবোৰ কেনেকৈ ডিলিট হৈ যাব? আজি কেইবাদিনৰ পৰাও সেইটো হৈ আছে তাইৰ লগত, আৰু কালি তাই গোটেই ৰাতি টোপনি খতি কৰি যিটো কাম কৰি থৈছিল এতিয়া সেইটো একোৱে নাই, সেইটোতো তাই আজি মিটিঙত দিবগৈ নোৱাৰিব, আৰু সেইটো নিদিলে তাই ছাৰে কেনেকৈ ক'ব তুমি জানানে ডাঙৰ বোৱাৰী, আৰু তাইৰ প্ৰমোশ্যনো নহ'ব এতিয়া। এইটো কাম কোনে কৰিলে? তোমাৰ বাদেতো এইখন ঘৰত এইটো কাম কৰিব পৰা মানুহ নাই। ডাঙৰ বোৱাৰী, এতিয়াও সময় আছে, যদি তুমি এইটো কাম কৰিছা তেতিয়াহ'লে সঁচা কথা কৈ দিয়া। আৰু এটা কথা কওঁ শুনা, কালি ৰাতি তাই শাৰীখন ইস্ত্ৰি কৰি বিছনাৰ ওপৰত থৈ গৈছিল, বিছনাৰ ওপৰত থৈ যোৱা শাৰীখন তলত কেনেকৈ পৰিল, আৰু শাৰীখনৰ ওপৰত ইস্ত্ৰিটো পৰি কেনেকৈ পৰি থাকিল সেইখন, এইবোৰ জানো তুমিয়ে কৰা নাই? কিন্তু মা, কোনো কিন্তু নাই, সঁচা কথাবোৰ কৈ দিয়া, মানুহৰ জীৱনত ভুল হয়ে, গতিকে তুমি যদি কেনেবাকৈ এইবোৰ কৰি ভুল কৰিছা তেতিয়াহ'লে আমি তোমাক শুধৰাই ল'ম, আৰু এনেকুৱা কাম নকৰিবা, আৰু মই যি জানো এই কামবোৰ তুমিয়ে কৰিছা, কাৰণ তুমি সৰু বোৱাৰীক বহুত হিংসা কৰা, তাইক যে আমি মৰম কৰোঁ সেইটো তুমি সহ্য কৰিব নোৱাৰা, কিন্তু তুমি এবাৰ ভাবি নোচোৱা যে আমি দুয়োজনী বোৱাৰীকে সমানে চলাওঁ, দুয়োজনীকে সমানে মৰম কৰোঁ, তাই চাকৰি কৰে কাৰণে তাইক অলপ ঘৰৰ কাম কমকৈ কৰিবলৈ দিওঁ, সেইটোতো মোৰ কোনো ভুল নহয়। বৌ, মোৰ মনে নকয় তুমি এইটো কাম কৰিছা বুলি, কিন্তু তথাপিও যদি কৰিছা সঁচা কথাবোৰ কৈ দিয়াচোন বৌ, আজি মোৰ বহুত ডাঙৰ সমস্যা হ'বগৈ অফিচত। সঁচা কথা কোৱা ডাঙৰ বোৱাৰী, এইবোৰ কিন্তু তুমি পাপ কাম কৰিছা, আকৌ আমাক লোকে কৰিছা যদি তুমি ভগৱানক ফাঁকি দি কৰিব পৰা নাই তেওঁৰ চকুত তুমি দোষী হৈ যাবা, গতিকে তুমি সঁচা কথাবোৰ কৈ দিয়া। অ মা, এইবোৰ ময়ে কৰিছিলোঁ, তাই যে কামবোৰ কৰি কৰি লেপটপত ছেভ কৰি থৈ যায় ময়ে ডিলিট কৰি থওঁ, আৰু কালি ৰাতি কৰি থোৱা কামবোৰ আজি ৰাতিপুৱা তাই গা ধুবলৈ যাওঁতে ডিলিট কৰিছিলোঁ, আৰু কালি ৰাতি শাৰীখনো ময়ে তেনেকুৱা কৰিছিলোঁ, মোৰ একেবাৰে সহ্য নহয়, তাইক যে আপোনালোকে বহুত মৰম কৰে আৰু মোক ঘৰৰ কামবোৰ চাকৰণীৰ দৰে কৰায়, তাইক কৰিবলৈ নিদিয়ে যে মই সেইকাৰণে এইবোৰ সহ্যই কৰিব নোৱাৰোঁ মা।
বৌ, তুমি এনেকুৱা কিয় কৰিলা মোৰ লগত? তুমি জানানে আজি মই এই প্ৰজেক্টটো অফিচত দিবগৈ নোৱাৰিলে মোৰ কিমান ডাঙৰ সমস্যা হ'ব, কিমান ডাঙৰ বিপদ হ'ব বৌ। মইতো তোমাৰ নিজা বাইদেউৰ দৰে ভাবিছিলোঁ, কিন্তু তুমি মোৰ লগত এনেকুৱা কিয় কৰিলা বৌ? বৰ দুখ পাইছোঁ মনত, মই এবাৰো ভবা নাছিলোঁ এইটো কাম তুমি কৰিব পাৰিবা বুলি। সৰু বোৱাৰী দুখ নকৰিবা, মানুহে হিংসা কৰিলেও ভগৱানে হিংসা নকৰিলেই হ'ল। মই তোমাক বাৰে বাৰে কৈছিলোঁ এইটো কাম ডাঙৰ বোৱাৰীৰ বাদে বেলেগে কেতিয়াও নকৰে, এতিয়া প্ৰমাণ পালা নহয়। ডাঙৰ বোৱাৰী, তুমি বৰ ডাঙৰ ভুল কৰিলা অ, তুমি কিয় হিংসা কৰিছা সৰু বোৱাৰী? মই দুইজনী বোৱাৰীকে সমানেই মৰম কৰোঁ, কিন্তু সৰু বোৱাৰীক ঘৰৰ কামবোৰ অলপ কমকৈ কৰিবলৈ দিওঁ, মানে তাই গোটেই দিনটো অফিচত থাকে। তুমি ভাবাচোন, তুমি ঘৰত ঘৰৰ কাম বন কৰি অলপ হ'লেও ৰেষ্ট ল'ব পাৰা, তাইতো নোৱাৰে। ঘৰতেই যদি তাই ভাগৰি যায়, অফিচৰ কামবোৰ তাই কেনেকৈ কৰিব? বোৱাৰী হ'লেওতো এনেকৈ কষ্ট দিব নাপায় নহয়। মোৰ কাৰণে দুইজনী বোৱাৰী সমান, সদায় তোমালোক দুজনী মিলেৰে থকাটোৱেই মই বিচাৰোঁ। এনেকুৱা কাম আৰু কেতিয়াও নকৰিবা। মা, মই এনেকুৱা কাম আৰু কেতিয়াও নকৰোঁ। তৰালি, তুমি মোক ক্ষমা কৰি দিয়া, মোৰ ভুল হৈ গৈছিল, এনেকুৱা আৰু কেতিয়াও নকৰোঁ। মই সদায় তোমাক সহায় কৰি যাম প্ৰতিটো কাম কৰি ঘৰৰ, গতিকে মোক ভুল নুবুজিবা। মোৰ মনৰ যিখিনি হিংসা আছিল এতিয়া প্ৰায় আৰু নাইকিয়া হ'ল। আৰু এটা অনুৰোধ কৰোঁ, এই কথাবোৰ যাতে এখেতক নকয় মা, তেওঁ মোক ক্ষমা নকৰিব। কিন্তু তুমি যদি নিজৰ ভুলবোৰ শুধৰাব পাৰা তেতিয়াহ'লে নকওঁ বাৰু, কিন্তু এটা কথা নহয়, নিজৰ ভুল শুধৰালেও জানো সৰু বোৱাৰীয়ে কৰি থোৱা কামখিনি আকৌ ঘূৰি আহিব, তাই আজি অফিচত কি বুলি ক'বগৈ? এতিয়া মই কি কৰিম আৰু মা? মনত জ্বলি থকা হিংসাৰ জুইকুৰাৰ কাৰণেই কৰি পেলালোঁ সেইবোৰ কাম, এতিয়া আৰু সেইখিনি উভতাই অনাৰ উপায় নাই নহয়। তৰালি, ক্ষমা কৰি দিয়া। আজি তুমি অফিচত কিবা এটা বুদ্ধি কৰিবা আৰু কালিলৈ সেইখিনি জমা কৰিবা। আজি আহি তুমি আকৌ কৰিবা কামবোৰ, মই ঘৰৰ সকলো কাম কৰিম আজিৰ পৰা। আজিৰ পৰা আমি দুইজনী বাই ভনী হৈ থাকিম। তৰালি, তুমি মোক ক্ষমা কৰি দিয়া। হ'ব বৌ, মই কিবা এটা কৰিমগৈ আৰু অফিচত। মই সদায় প্ৰত্যেকটো কামেই সময়মতে কৰি দিওঁ, ছাৰক ক'লে নিশ্চয় মানিব ছাৰে। আজি আহি আকৌ কষ্ট কৰিব লাগিব, এনেকুৱা ভুল কিন্তু কেতিয়াও নকৰিবা বৌ। আপোন মানুহবোৰে এনেকুৱা ভুল কৰিলে মনত বৰ কষ্ট পোৱা হয় অ', আৰু তোমাক তাতে মই নিজৰ বাইদেউৰ দৰে ভাবোঁ। প্ৰতিটো কামতে, প্ৰতিটো কথাতে তুমি মোক ইমান কেয়াৰ লোৱা, তাৰপিছতো এনেকুৱা এটা কাম কৰিবা বুলি মই ভবা নাছিলোঁ। এইখন আমাৰ ঘৰ, আমি দুইজনী সদায় মিলেৰে থাকিলেহে ঘৰখন ঘৰ হৈ থাকিব। তুমি চোৱাচোন, মোৰ মানুহজনো দূৰণিত থাকে, মই ছুটি পালেওতো তেওঁৰ লগত নাযাওঁ, কেৱল তোমালোকক ভাল পাওঁ বাবেই তোমালোকৰ লগত থাকোঁ। আৰু তোমালোকে যদি মোক মৰম নকৰা, মইনো কেনেকৈ থাকিম বাৰু বৌ? শুনিলা ডাঙৰ বোৱাৰী, তুমি ডাঙৰ বোৱাৰী হৈও সৰু বোৱাৰীৰ সমান কথাবোৰ নাজানে, গতিকে শিকি ল'বা তাইৰ পৰা অলপমান। আৰু দুইজনী সদায় এনেকৈ মিলেৰে থাকিবা, এনেকুৱা ভুল আৰু কেতিয়াও নকৰিবা। হ'ব মা, মই আপোনাক কথা দিছোঁ, মই এইখন ঘৰৰ আৰু আপোনাৰ লক্ষ্মী বোৱাৰী হ'বলৈ চেষ্টা কৰিম আজিৰ পৰা। ঘৰৰ প্ৰত্যেকজন সদস্যৰে কথা চিন্তা কৰিম, ঘৰখনৰ কথা চিন্তা কৰিম, আৰু তৰালিক যিমান পাৰোঁ সহায় কৰি যাম মা, মই কথা দিছোঁ। তৰালি, মই কথা দিছোঁ তোমাক, সদায় মই তোমাৰ বাইদেউ হৈয়ে থাকিম, আৰু তুমি মোৰ সদায় ভণ্টি হৈয়ে থাকিব লাগিব তৰালি। ঠিক আছে বাইদেউ, আজিৰ পৰা মই বাইদেউ বুলিয়েই মাতিম আপোনাক, নবৌ বুলি নামাতো আৰু। এতিয়া ব'লা, মোক কিবা এটা খাবলৈ দিয়াগৈ, অফিচ যাবলৈ দেৰি হৈছে নহয়। অঁ আহা, মই বনাই থৈছোঁ, তোমাৰ টিফিনো ৰেডি কৰি থোৱা আছে, আহা আহা যোৱা, দুইজনীয়ে কিবা এটা খাই লোৱাগৈ। আৰু দুইজনী সদায় এনেকৈ মিলেৰে থাকিবা, এই দুইজনী মোৰ বোৱাৰী নহয়, মোৰ নিজৰ ছোৱালী, তেতিয়াহে মোৰ ঘৰখন ঘৰ হৈ থাকিব। এতিয়া যোৱা সোনকালে, ডাঙৰ বোৱাৰী, তাই যাবলৈ দেৰি হ'ব নহ'লে। হ'ব মা, আপুনিও আহক লগতে, আমি একেলগেই খাম।